ভন্টি আৰু মই ঠাণ্ডা পৰিছে আজি খোজকাঢ়ি ওলাই আহিছো কলেজৰ ওচৰলৈ আহিছো কিবা এটা খাম বুলি আহিছো আৰু সন্ধিয়া আজি চানডে তাতে ডিঙিত টেটু এইবিলাক ওলমাই লৈছো মানে ঠাণ্ডা আজি ন আৰু এই ৱাৰ মেমৰিয়েল পাইছোঁ যে এইখিনি আমি 2 কিলোমিটাৰমান খোজকাঢ়ি আহিছোঁ মানে একদম শিলপুখুৰীৰ পৰা আহিছোঁ ন তো মানে ইভিনিং মানে ইমানেই আমি খালো খাই পেলাই আমাৰ কেলৰি 1 নম্বৰ হ'ল কেলৰিজ বাৰ্ণ কৰিব লাগে 2 নম্বৰ কথা হ'ল পেটটো খালী কৰিব লাগে কাৰণ ইভিনিং কিবা খাব মন গৈছে তো সেয়া আমি আহি আছোঁ 2টা ভাবিলো ব্লগটো ষ্টাৰ্ট কৰি দিওঁ কাৰণ ইমান দূৰ ৰাস্তা আহি আছোঁ মানে ফিল হৈছে আমি যে ইমান দূৰ আহিছোঁ সেই বস্তুটো ফিল হৈছে তো সেই বস্তুটো ফিল নকৰিবৰ কাৰণে ভাবিলো ব্লগটো ষ্টাৰ্ট কৰি দিওঁ গতিকে আমি এটা কিবা খাম কটনৰ ওচৰত কিন্তু আজি চানডে হয় এতিয়া নাজানো আৰু খোলা আছে নে নাই কিমান দূৰ বা খোলা আছে নাজানো ৰাতি তো ফাইনেলি কটনৰ ওচৰ পালোহি আৰু কটনৰ ফ্ৰণ্টত সবতছে মানে কি ক'ম আৰু সস্তাত গুৱাহাটীৰ সবতকৈ খানা ইয়াতেই পায় কটনৰ ওচৰলৈ আহিলে আপুনি যিমান ফুডৰ ভিতৰত মানে যিমানখিনি ফুড আছে চবেই পাই যাব ফাষ্ট ফুড গতিকে বিৰাটেই ভাল লাগে চানডে দিনটো বিশেষকৈ ইয়াতে আহি খাবৰ কাৰণে বহুত ভাল কেনেকুৱা লাগিছে সম্প্ৰীতি দত্ত কি খাব বিচাৰা তুমি দেহি ফুচকা কিন্তু বহুত দীঘল লাইন দেহি ফুচকাৰ এখন হৈছে বম্বে চাট হাউচ আৰু ইয়াতে খাব আহিছোঁ দেহি ফুচকা ঘূৰাৰ পাছত আমি এতিয়া খাব আহিলোঁ দেহি ফুচকা আৰু নাজানৰ পেটত জেগা আছেনে নাই বাট খাবলৈ আৰু আমি হাৰণা মানুহ খোৱাৰ কথা ভাবিছোঁ তো এয়া এটা অৰ্ডাৰ কৰিছোঁ আৰু মই আপোনালোকক টেষ্টটো কম কেনেকুৱা হয় বাট মই জানো যে এতিয়ালৈকে যিমান ফুচকা খাইছোঁ তাৰ ভিতৰত চবতকৈ টেষ্টি ইয়াতে হয় বম্বে চাট হাউচ একদম কটনৰ ফ্ৰণ্টতে আছে তো আপোনালোকে এবাৰ ট্ৰাই কৰিব আৰু মই আপোনালোকক দেখাই থাকিম কেনেকৈ কি হয় আৰু ক'ম আপোনালোকক আমি দুজনী ট্ৰাই কৰি কেনে ক'ম আৰু ন আমাৰ খানা ভণ্টি এটা টেষ্টটো দেখ কচোন কেনেকুৱা হৈছে এটা খাই কেনে কওক টেষ্টি ন আৰু ৰেটিং কিমান দিবা আউট অফ 10 9 তো এটা মই খাম ফুচকা খোৱাৰ পাছতে খাব মন গ'ল আমাৰ এইটো যিটো বগৰীটো শুকান বগৰী গতিকে আমি আহি গ'লো আকৌ ইয়াৰ দোকানত দহি ফুচকা খাই কেনে অৱস্থা আমাৰ পেট ফুলি ইমান পালে আমাৰ খানা ওলাই যাব তো সেইকাৰণে একদম নেহেৰু পাৰ্কৰ ফ্ৰণ্টত থকা মিক্সাৰৰ দোকানখন তাতে আহিছোঁ খাবৰ কাৰণে আৰু নেহেৰু পাৰ্কৰ এনভাইৰমেণ্টটো ইমান ধুনীয়া ইমান ধুনীয়াকৈ সজাই থৈ বিৰাটেই ভাল লাগে আহি ইয়াতে বগৰী পাই ৰ'বলৈ নাই এটেক কৰিলে বগৰীকেইটা চলো ফাইনেলি বগৰী কেয়াৰ ছাগলী বগৰী সেইবিলাক খাবলৈ পেলাই আহি দৈ ফুচকা আৰু বগৰী খাওঁ বগৰী খাওঁ একচুৱেলি ভাবিছিলোঁ বহুত কিবা কিবি খাম বুলি আন্ধাৰ হৈ গ'ল কিন্তু দহি ফুচকা খোৱাৰ পৰাৰ পৰা আমাৰ পেটটো ফুল হৈ গ'ল আৰু আমি বহুত খাই আহিলোঁ ন আৰু বগৰীটো ইয়াত বহুত টেষ্টিকৈ দিয়ে তো আমাৰ ছেকেণ্ড আইটেমটো হৈছে বগৰী আৰু এতিয়া আমি গতি কৰিম উজান বজাৰৰ ফালে অলপ খাই লৈ কেনে ঘূৰি আহোঁ ফুৰি আহোঁ বুলি ভাবিছোঁ নে কি কওঁ চ' লেটছ গ' আৰু বস্তু কিনিব আছে এটা দুটা তো যাব ওলাইছোঁ অলপ অতিক্ৰম কৰি কৰি সম্প্ৰীতি দত্ত আৰু মই আহি পাইছোহি চাৰ্কিট হাউচ মানে মোৰ ভণ্টি ইনষ্টা এডিক্ট হয় হা মোৰ ইনষ্টা এডিক্ট হয় মানে যেতিয়াই তেতিয়া অকল ইনষ্টা ষ্টৰি মানে মই ব্লগ মোৰ আজিকালি কি হৈছে ইউটিউব কৰিবলৈ লোৱাৰ পৰা মই মানে ফটো তুলিব পাহৰি যাওঁ মই যতে ততে ব্লগিঙে ষ্টাৰ্ট কৰোঁ তাৰপাছত ঘৰ গৈ কেনে ভাবোঁ ইয়ে এখন ফটোটো তুলিব পাৰিলোঁ হয় ফটোখন কিয় নুতুলিলোঁ সেইটো মানে ৰিগ্ৰেট ফিল কৰোঁ কিন্তু এনেকৈ কিন্তু তুলিব নোৱাৰোঁ হ'লে পাহৰি থাকোঁ মানে মই ব্লগে ষ্টাৰ্ট কৰি দিওঁ আৰু এটা জষ্ট খেলপথাৰ পাইছোঁ অলপ অলপ কুঁৱলি পৰিছে মই দেখাম বাৰু আপোনালোকক কুঁৱলি পৰিছে ৱাও বাপৰে একদম বগা বগা হৈ আছে লাইটকেইটাৰ কাৰণে ইয়াতে কিবা খেল হৈ আছে আৰু আজি চানডে ন গোটেই ৰাস্তা চুনা চুনা একদম আৰু আমি এতিয়া উজান বজাৰ গৈ আছোঁ ভণ্টি আৰু মই আৰু টাইম হৈছে এয়া 7টা বাজিছে টাইম হৈছে 7টা ইমান আন্ধাৰ চাওঁ এক্সপ্ল'ৰ আমি মানে এতিয়া উজান বজাৰ ঘাটৰ ওচৰত পালোহি মানে উমানন্দ ঘাট আৰু খাব লৈছোঁ গোমধান দেখাই আছোঁ
একচুয়ালি কালি ব্লগটো খাওঁতে আৰম্ভ হ'ল, খাওঁতে সেই হ'ল মানে একচুয়ালি খাবৰ কাৰণে ওলাই গৈছিলোঁ ভণ্টি আৰু মই, সেইকাৰণে নাভাব মানে ভাবিলোঁ ইমান নকৰোঁ আৰু ব্লগ, আহিও ভাগৰ লাগিলে, পঢ়া শুনাও কাম আছিল, সেইকাৰণে ভাবিলোঁ কণ্টিনিউ নকৰোঁ। আৰু এতিয়া কলেজৰ পৰা আহি গা চা ধুই পূৰা আজৰি হৈ লৈছোঁ আৰু এইজনী চাওক এফালা তাই ওলাই আছে। আমি একচুয়েলি এফালে যাওঁ যাওঁ মানে মোৰ এজনী খুব ভাল ফ্ৰেণ্ড আছিল, আপোনালোকে আগৰ ব্লগত দেখিছিলে যেতিয়া মোৰ চেনেলটো নতুন আছিল তেতিয়া আমি কিবা চেলেঞ্জ ভিডিঅ' কৰিছিলোঁ, যদি চোৱা নাই ডেছক্ৰিপশ্যন বক্সত লিংকটো থাকিব চাই ল'ব। আৰু আজি যাওঁ তাইৰ গুৱাহাটীতে আছে, এতিয়া নতুনকৈ শ্বিফ্ট হৈছে গুৱাহাটী, বেলেগ এটা ৰেণ্টলে, চ' মই ভাবিছোঁ তাইৰ ওচৰৰ পৰা আকৌ বহুতেই লগেই পোৱা নাই, লকডাউনৰ আগৰ পৰাই তাইক লগ পোৱা নাই মানে এক বছৰ হৈ গ'ল, ত' তাই ইনভাইট কৰিছে তাইৰ ৰুমলৈ, সেইকাৰণে আমি যাব ওলাইছোঁ ভণ্টি আৰু মই, তাই সেইজনী ওলাই আছে, মই গা চা ধুই আহিছোঁ আৰু ড্ৰেছ পিন্ধিলে ৰেডি হৈ যাম। চ' ভাবিলোঁ আপোনালোককো মোৰ লগত লৈ যাওঁ আৰু মোৰ ফ্ৰেণ্ডৰ লগত চিনাকি কৰাই দিওঁ, যিসকল পুৰণা ছাবস্ক্ৰাইবাৰ তেওঁলোকেতো একচুৱেলি তেতিয়া সেই ভিডিঅ'টো বনাওঁতে মোৰ 2000 ছাবস্ক্ৰাইবাৰহে আছিল, গতিকে 2000 মানুহে চিনি পায় তাইক, বাকী নতুনকৈ যিসকল মানুহ লগ হৈছে মানে 25,000 ফেমিলি হ'ব গৈ আছে মানে বাকী 23,000 চিনি নাপায়, গতিকে আজি মই যাওঁ বুলি ভাবিছোঁ, গতিকে আজি ব্লগটো এনেকৈ ষ্টাৰ্ট কৰোঁ। আৰু ঠাণ্ডা পৰিছে যিহেতু অলপমান, চ' মই জেকেটটো ওপৰত পিন্ধি লওঁ, তাৰপাছত কেব বুক কৰিব লাগিব, ত' সেই আৰু আপোনালোককো লগত লৈ গৈ থাকিম। তই জেকেট পিন্ধ, তাই এতিয়া চুৱেটাৰ পিন্ধিব আৰু তাই ওলাই আছে, তাই বহুত টোপনি লাগিছে কিন্তু মই জবৰদস্তি কৰি লৈ গৈ আছোঁ তাইক। চ' গাইজ ৰেডি হৈ লওঁ, দেন আইল কেট ইউ। অ'কে গাইজ, ফাইনেলি আই এম ৰেডি, আৰু তাইও ৰেডি হ'ল, আৰু মোৰ চুলিবোৰ শুকুৱাই নাই একচুৱেলি, আহি কেনে মূৰ ধোৱা, সেইকাৰণে চুলি শুকুৱাই নাই, এইবিলাক উপায় নাই আৰু এনেকৈ যাওঁ। ত' মই এতিয়া কেব বুক কৰিব লাগিব আৰু তাৰ আগত মই দোকান যাব লাগিব, কিবা এটা সৰু সুৰা বস্তু কিনি ল'ব লাগিব। চ' গাইজ কিপ ৱাচিং, আমি এতিয়া দোকানৰ পৰা কিবা এটা লৈ ল'লোঁ আৰু সৰু সুৰা ন, আৰু এতিয়া কেব বুক কৰিছোঁ, ৰাতিয়ে হ'ল পিছে, টাইম কিমান লাগে নাজানো আৰু, চ' গৈ আছোঁ, দেন দেখাই থাকিম আপোনালোকক। আমাৰ লিপষ্টিক কালাৰটো কেনেকুৱা লাগিছে, বহুত ভাল লাগিছে, এইটো পুৰণা চিয়েৰ মানে মই গৈ তাই বক্সৰ পৰা বিচাৰি বিচাৰি উলিয়াইছোঁ, মই বিচাৰিও পোৱা নাছিলোঁ, আজি বহুত ভাল লাগিছে, তই ফোন পৰি যাব এতিয়া ড্ৰেইনত, পিছত কথা পাতিম। ইমান আন্ধাৰ আমি পালোঁ সেই জেগাটো, তাতে মানে মাথাটো গৰম হৈ গ'ল এটা কথাত, যিখন অৰ্ডাৰ আহিছিলোঁ ভাড়া হৈছে 135, মই তাক 500 ৰুপিজ এটা দিলোঁ, দি কৈছোঁ খুচুৰা দিয়ক, ফাৰ্ষ্ট অফ অল কথাটো খুচুৰা নাই সিহঁতৰ, তাৰপিছত 135 মই যেনে তেনে মিলাই দিলোঁ, তাৰপিছত তাৰ উৎপাতটো সি ঘূৰাই নিদিয়ে পইচা, 500 বোলে মোক ঘূৰাই দিলে বুলি বাহানা, তাৰপাছত লুকাই থৈ দিছিলে পইচাটো চিটৰ তলত, তেতিয়া দেখিলোঁ বেয়া গালি দিছোঁ মানে কি মানুহ, মাথাই গৰম হৈ গ'ল মোৰ, বেয়া খং উঠি পালোহি, কিবা বনাই আছে বহুত উল্টা পুল্টা মূৰত, শান্তি পাইছোঁহি আৰু বেছি ৰুম, কি বনাইছে তাই, মেগী মেগী, আৰু তাই বহুত মানে মেগী বনোৱাত উস্তাদ, বহুত ভাল মেগী বনাই, আৰু এজনী কোমাত গৈছে ভণ্টি, কেন ইউ এক্সপ্লেইন দ্য চিটুৱেশ্যন, আমাৰ ফাৰ্ষ্ট অৰ্ডাৰ ড্ৰাইভাৰজনে নিলে, নি পেলাই ক'ত ৰখালেগৈ, পাহাৰ এটাত ৰখালেগৈ, ক'ত আছে একো নাজানো, আন্ধাৰ আন্ধাৰ মানুহ চানুহ নাই, তাৰপিছত ৰখি আছোঁ, মানুহ মিস্ত্ৰী এটা ওলাই আহিলে, তাৰপাছত ক'লে কি, আমি সুধিলোঁ কালী মন্দিৰ কোনফালে আছে সুধিলোঁ ন, তেতিয়া কি কৈছে মানুহটো ৰোৱা বুলি ক'লে, আৰু চাৰিটা মানুহ মাতি আনিছে, আৰু চাৰিটা মানুহ মাতি আনিছে, লগত এখন এখন চুৰি আনিছে, থেংক গড যে সেইটো টাইমত আমি হেৰি পালোঁ, অ'টো এখন পালোঁ, যেনেকৈ তেনেকৈ অ'টোত বহি লৈছোঁ মানে ফাৰ্ষ্ট টাইম, তাৰপাছতহে ভাবিছোঁ কি ক'ত যাম, তাৰপাছতহে কৈছোঁ ইমান জল্দি জল্দি, ভয় লাগিলে চুৰিকেইখন দি পেলাই, মইতো ভাবিলোঁ আজি মই চেজ হাৰ বোলো, আৰিফাই কিমান ৱেট লুজ কৰিলে আপোনালোকে দেখিব, খাব এতিয়া তাইও কৰিলে এক মুঠি, এই ৰ মুঠতকেতো বেছি, এক মুঠি হৈ গল, আগতে শকত আছিলে, বঢ়িয়া মেগীটো হৈ গল, আৰু এই টকালি টকালি খাই আছে, কেনেকুৱা লাগিছে ভণ্টি, বাই বহুত টেষ্টি বনাইছে, থেংক ইউ, এতিয়া কি কৰিছ তুমি, কফি নিছে এইজনীয়ে দেই, মোৰ ভিডিঅ'ত উঠিম বুলি, এতিয়া কি কৰিছে চা, চকুত লেন্স লগাই বোলে, আৰু এজনী আহি শুই আছে ইয়াতে, কি ক'ম আৰু, তাই চকুত লেন্স চেন্স লগাইহে উঠা ওলাব ভিডিঅ'ত, উই মা আৰে চাবতো দে কি ভালটো
সরি বাট মই ভাবিলো এইটো মোমেন্ট ক্যাপচার করব লাগে বা ব্লগত লাভ ভাই লেন্স লগাই ফটো বাসু কবিতা দেখাই দিয়া বাসু মিলিবে পারে মই মেই বনাইছিল যে জলকি আছিল এইটো মানে লাগি গল বুঝো পুরা ও নো I can't see. Alpha, wo. Lipstick ko kahan ke laga? Alpha, lipstick ko kahan ke laga? Kya mera to nahi focus nahi hai, so kuch. हाय गाइज मैं मैंने इतना क्या कभी खालू मेगी खालू कॉफी खाल और बहुत कथा पाल मैं एक देखा पासी इन धुनिया चकुर ओके सरी तो मैं मोर फ्रेंडक चिनाकी कर आना ये हेरी आरिफा आहमेद और बहुत धुनिया गान गए आरिफा बहुत गान दो दिन मान गए न गान जुबिनदार खूब धुनिया गान गई तरह चकुक कि बहुत धुनिया मैं बिहाइंड द सीन लगे दिन पास चौकटा ग्रीन आईज बार जी नैसे भिडियो एक ना कारण फार्ष्ट चेनेल खुलते ऊल्सा भिडियो कि लकडाउन हम आम घर गुस गलो एक बस और ये बेसिदिन हुआ ना इला अह मैं तक लगभग ना मैं सीदा तक विया खा गल तो आज लग पाल बहुत देर हल इतना आठटा बजिले आठटा बजाले इतना आड्डा मारि भाला चिनाई कर को और कि कभी तय कि कम तक अपने जनेकै मरम दी आने के मरम दी थको और भिडिओ बेसिके मरम और बंदी क्या हाँ तो गाइस आमी अलग पास मैं जमे अलग देरी ना थक पारेन कि एक्सुअल भंटी कल घर जा शूट कर जाए ना कथा कब दिगदार है आम मैंने चाय पे एने लगे कि विराट भल लगे कि आगत तो कू ना मैं इनको लगे कि क्या के बहुत मानुर आगत कह दीगा हल केमेरा लैकने कह दीगा है और भंटी भंटी कल घर जा नाम आज थकिल तर कल तो ना रील सिल रील भिडिओ सिल भिडिओ चाहिए पाए थको गति के तक फलो कर दी आरिफा न इन्स्टाग्राम तो और मूको सो डेस्क्रिप्शन बक्स लिंक दिया थकिन इन्स्टाग्राम सो आपे जल्दी जल्दी फलो कर हाय गाइस मैं जाम भाई कि घटना हल ये चुलीबूर बेहद मैंने कि हल तक बोले भात खा जाए मैं भाई इन गई पे तो भात बनब लगे एलह लगे खाए जा तार लगते मिली मिली भात बना तीन देखिसेने भात बन आम खाम भात और क्या सब्जी बना बंधाकबी और लाभ लगे देखा बोले कि देखा एक पता लगे चाक शु गा तुम लाज लगा ना क्यों एने तुम तीन शु गल देखिसे ना बार क्यों एने आरिफाए खाना बना आसो मैं आधा तक कटिले बार मैं अलग कटि दी कभी तो कथा बेह हम ना बोले खाले निजे काम करा ना जुपी एने मैं जी कब लगा इमान ऊपर मैं कैमरा से उलवाए ना मैं इमान ऊपर मैं
বহুত দুখ পালো আজিকালি মই যিয়ে নকৰো মাধে ভাবে কেমেৰা কাৰণে কৰোঁচোন অন্তৰত কেমেৰা কাৰণেতো কৰে অন্তৰত বহুত আঘাত পালো কেমেৰা কাৰণে মই কৰোঁ মইতো কৰা মানে কেমেৰা কাৰণে আরে ক্যামেরা কারণে না বলে মতো করা দিলু করিস ন নকরি গেলে তো করিস বলে তো বানায় ন কি বাই দ্য ওয়ে আপনা লোকর ভ্যালেন্টাইন ডে প্ল্যান কি কক্সুন আমার তো কোনো প্ল্যান নাই ভাই আর কি প্ল্যান আছে না আমি তো সিঙ্গেল মানুষ ভাই আমি তো সিঙ্গেল মানুষ ভাই আমার কোনো প্ল্যান ফ্যান নাই নাই আমার ফ্যান আমি ঘরতে কবি ভাজিরে ভাত খাম टहल मार जब पूरा ब्लू कलर शाड़ी पिंधि बेटा दीदी घूरी फुरी मैं तो सलवार पिंधु बिकज मुझे शाड़ी पेन ना आता ही नहीं है मैं शाड़ी पिंधे नारे मेनेज कर আলগোবাত খুলি মেলি গুছি যায় হাড়ি সারি পিনলে এখানে মই হাড়ি পিনি ভাল না পাও মেখলা সাদর মেখলা সাদর পিনি বলে বেশি টান লাগে বুঝলা মোর হাড়িও না জানো মেখলা সাদরও না জানো লাজর কথা না বৈদ্য লাজর কথা আছে না জানো সেখানে মই আর মই মানে যদি ড্রেসটো আনকমফোর্টেবল হয় মই বহুত ব্যাপাও কবাত বই মেলি সেখানে মই মানে কুর্তি বা সালোয়ারে প্রিফার করু বেশি বহুত লেখা মারিলু পাছলি কাটিলো নহলে আজি ভাত নহবো এ আকো অহার নিছে হেরাই থাকি রবি মা जगते जानो दुख लगे मुना लगे आनो रोती तुकुआ बेली दुख लगे कुंभ भगवान भाजी काटी होई गुल आरो मोर सबसे फेवरेट बंधाकोबी भाजी आरो भात माने अकमान तेल तो बेसी के दि बंधाकोबी भाजी तो बनाबो लगे आरो भात बहुत ভাল পাও আৰু আজি আমি হে খাম আৰু আমি আজি হে খাম আৰু নেক্সট টাইম মই চিকেন বনাম डाइटिंग मा बहन कर मेगी और कणी खुए कणी तो बार ठीक है मेगी खुए डाइटिंग डाइटिंग तेल बेसिके निद माति अपमान अमुक कैसे गोरु बोले कस्त मस्त मस्त बंधाकोबी मैं भाक ना गोरु कब আৰু আমাৰ সদায় এনেকুৱা ঘৰুৱা পাৰ্টি কৰিলে পাৰ্টি মানে কি আমি খাদ্য মন্ত্ৰীকেইটা খাবলৈহে পাৰ্টি কৰোঁ এইবিলাক ভাত খোৱা পাৰ্টি ভাত বিৰিয়ানি আৰু সদায় এটা স্পইলাৰ থাকে সেইটো হৈছে সম্প্ৰীতি দত্ত পাৰ্টি স্পইলাৰ তেওঁ পাৰ্টি হ'লে সদায় শুই শুই স্পইল কৰে পাৰ্টি বাৰু যি কি নহওক উপায় নাই জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ যি কি নহওক আমি এনেকৈ এনজয় কৰিবলৈ শিকিব লাগে এক নাই দিয়ক আমি এনেকৈ খাই দিম ধুনিয়া ন পুরা পাহাড় দেখে দিন থাকে আর মজা লাগে পাহাড় তো দেখি পায় আর এইফালে এজনে এন্টেনা ঠিক করে আছে আপনাদের দেখিছে শান্তি আর কজনের টিভি তো মানে ভালকে চলা নাই চাগে গোল তো এয়া ভিউ আৰু মোৰ ভালেই লাগিলে দিয়ক আপোনালোককো দেখাই দিলো একবাৰ কি পিছে মেৰি যাছে এ গলে মাজে মাজে সকুটো মেলি চাই আকো কি হয় দেখা নে দেখা নো দেখা ফট্রে ফট্রে মাৰিছে তাই মানে এটা কি হৈছে আৰু আমি ইয়াত বহি থাকোঁতে থাকোঁতে দহটা বাজিলেগে আৰু তাই ইয়াত খানা বাঢ়িছে আৰু এইজনী খোৱাৰ পৰা আহিছেনে উঠা হ'ল এতিয়া কি যে হ'ব দেৰি হ'ল কেব পাওঁ নাই অহা নাই
फाइनली हमारा खाना आ गई ये हम अभी खाएंगे खाए बोल लग पा बाय बाय देखा उठा ये दिन सब टुपोनी से टाइम हल जो बहुत धुनिया के खाना बनाए तक खुआले इन दिन मूर लग पाल शुए थे बार आको नतुन ब्लग कर आज ब्लग तो एंड करो बाय बाय भाला लगे देखा बाय बाय रास्ता लेके जाऊँ इतना फोन बेगत भरा।